আৰু এতিয়া লেচুখিনি ছিঙি আনিলোঁ আৰু লেচু একচৰীয়া হৈছে আৰু এতিয়া লেচুৰ পৰা যিখিনি পাত আছে সেই পাতখিনি বাচি আছোঁ নমস্কাৰ আমাৰ প্ৰকৃতিটোৰ কাৰণে আমাৰ পৃথিৱীখনৰ কাৰণে এই বসন্ত ঋতুটো খুবেই বৰদানস্বৰূপ আৰু এই বসন্ত ঋতুতেই প্ৰকৃতিখনে সেউজীয়া আৱৰণেৰে মানে খুবেই ধুনীয়াকৈ ফলে ফুলে জাতিষ্কাৰ হৈ পৰে আৰু এতিয়া চাওক এই বসন্ত কালতে আমাৰ লেচু লাগিছিল আৰু লেচু ইতিমধ্যে

আৰু এটা লেচু খাই ললো আৰু পকি গৈছে আৰু এতিয়া আজি চিঙিম আৰু কিমান আৰু আৰু এইফালে দেউতা টিঙৰ পৰা উম ধুনু মোবাইলটো ধৰচোন ধুনু আমাৰ দেউতাইছে

আৰু এতিয়া লেচু খিনি চিঙি আনিলো আৰু লেচু একচৰীয়া হৈছে আৰু এতিয়া গৰম খাইছা নে নাই

লিচু খিনি এনেকৈ ভাগ ভাগ কৰি আছো মানে বেছি আৰু এতিয়া লিচু খিনি ভাগ কৰিলো এইটো এটা ভাগ পঞ্চাছ টকাকৈ বেচিম আৰু ভাগটোত লিচুখিনি ঠিকেই হৈছেনে নাই আপোনালোকে কমেণ্টত জনাবচোন আৰু এইটো এটা ভাগ পঞ্চাছ টকা আৰু ইতিমধ্যে প্ৰায় বেচা হৈয়ে গৈছে গ্ৰাহক গ্ৰাহক ঠিক হৈয়ে গৈছে এইটো এটা ভাগ পঞ্চাছ টকা আৰু এইটো এটা ভাগ পঞ্চাছ টকা পঞ্চাছ টকা আৰু এইটো এটা ভাগ পঞ্চাছ টকা আৰু পঞ্চাছ টকা হিচাপে আজিৰ যুগত ভালেখিনিয়ে লেচু ইয়াতে দিছোঁ আৰু আপোনালোকে যদি বজাৰত কিনিবলৈ যায় পঞ্চাছ টকাত আজিৰ যুগত বৰ্তমান এইখিনি লেচু নাপাব আৰু এইখিনি এইখিনি আমি ঘৰত খাবলৈ ৰাখিছোঁ আৰু এইখিনি ঘৰত খাম